নামনি অসম ধুবুরী গোয়ালপাড়া বরপেটা বঙাইগাঁও আদি মানুহক লৈ অসমৰ কেইজনমান বাঘা বাঘা নেতা আছে সদায় সন্দেহৰ দৃষ্টিৰে চায়। তেওঁলোকে এই নামনি অসমৰ মুছলমানখিনিক মৌলবাদী জাহাদী বাংলাদেশী বুলি সদায় কটু মন্তব্য কৰা দেখা যায়। ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৰকিবুল সিকদাৰ আসাম আৰু ফেচবুক পেজ ৰকিবুল হুছেইন সিকদাৰ আনবৈছিল। সকলো বন্ধু বান্ধৱীক মই মোৰ অন্য এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। সাম্প্ৰদায়িক যি সদভাৱ তাৰে উদাহৰণ আজি বৰপেটাবাসীয়ে দেখাবলে, সমগ্ৰ অসমবাসীয়ে দেখাবলে, বৰপেটাৰ পৰাই গোটেই অসমৰ লগতে গোটেই ভাৰতবৰ্ষক এটি বাৰ্তা আজি বৰপেটাৰ যি সত্ৰ আছে তেওঁৰ সেই সত্ৰৰ মানুহবোৰে বা সত্ৰৰ যিবোৰ পৰিচালনা কৰাৰ মানুহ আছে তেওঁলোকে এটা সুন্দৰ সাম্প্ৰদায়িক নিদৰ্শন দাঙি ধৰিলে, তেওঁলোকে এটি সদভাৱ দাঙি ধৰিলে অসমবাসীৰ মাজত। মই ক'ব বিচাৰিছোঁ সেইসকল বেয়া ৰাজনীতিবিদ, সেইসকল সাম্প্ৰদায়িক ৰাজনীতিবিদ, সেইসকল ৰাজনীতি বিষয়ৰ বিষয়ে ক'ব বিচাৰিছোঁ যিসকলে সদায় অসমখন অস্থিৰ কৰিব ৰাখিব বিচাৰে, উজনি বা নামনি, সদায় মুছলমানেই হওক হিন্দুৱেই হওক, তেওঁলোক উজনি নামনি আৰু নামনিৰ মুছলমানক লৈ সদায় বিৰূপ মন্তব্য কৰা দেখা যায়। কিন্তু সেই নামনি অসমৰ বৰপেটা জিলাৰ যি বৰপেটা সত্ৰ আছে, এই বৰপেটা সত্ৰৰ আজি বাঘবৰ সমষ্টিৰ মন্দিয়া যি জামা মছজিদ আছে, সেই জামা মছজিদৰ কাৰণে 5 বিঘা মাটি, সত্ৰৰ মাটি তেওঁলোকে দান দিছে। ইয়াতকৈ আৰু ডাঙৰ কথা কি হ'ব পাৰে? ইয়াতকৈ আৰু ভাতৃত্ববোধ কি হ'ব পাৰে? ইয়াতকৈ আৰু শান্তিৰ কথা কি হ'ব পাৰে? আমি বৰপেটাবাসী আজি যি এটি সুন্দৰ নিদৰ্শন দেখালে, তাৰ কাৰণে গোটেই ভাৰতবৰ্ষৰ মানুহে ইয়াক লৈ শিক্ষা লোৱা উচিত। হিন্দু মুছলিম মন্দিৰ মছজিদ ইমাম পূজাৰী এই লৈ যি ৰাজনীতি চলি থাকে, এই ৰাজনীতি বন্ধ হ'ব লাগে। আমি বৰপেটাবাসী আজি দেখুৱাই দিছোঁ বা বৰপেটাৰ হিন্দু মুছলিম কোনো কথা নাই, সকলোৱে শান্তিৰে থাকিব বিচাৰে, কিন্তু ৰাজনীতিবিদসকলেহে শান্তিৰে থাকিবলৈ দিব নিবিচাৰে। তেওঁলোকে সদায় ভোটৰ স্বাৰ্থত হিন্দু মুছলিমৰ ৰাজনীতি, সাম্প্ৰদায়িক ৰাজনীতি কৰিব বিচাৰে। অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও এবাৰ বা কিছুমান তেওঁৰ মন্ত্ৰীসভাৰ কিছুমান সদস্যও নামনিক লৈ, বৰপেটাক লৈ কিছুদিন আগত কটু মন্তব্য কৰা দেখা গৈছিল, বাঘবৰ জনীয়াক আদিক লৈ কটু মন্তব্য কৰা দেখা গৈছিল। কিন্তু আজি সেই বাঘবৰৰ যি মন্দিৰ আছে, মন্দিৰ আজি এটা মছজিদৰ কাৰণে বৰপেটা সত্ৰই 5 বিঘা মাটি দান দিয়াৰ কথাটো আজি সেই ৰাজনীতিবিদসকলে বুজি উঠা উচিত। বৰপেটাত যে ভাতৃত্ববোধ সদায় আছে আৰু ভৱিষ্যতেও যে দুয়োটা সম্প্ৰদায়ৰ মাজত ভাতৃত্ববোধৰ সম্পৰ্ক যি আৰু সেইটো মজবুত হ'ব, তাৰ কাৰণে ৰাজনীতিবিদসকলে তেওঁলোকে সাজু হ'বৰ হ'ল। তেওঁলোকৰ সাম্প্ৰদায়িক সংঘৰ্ষ বা সাম্প্ৰদায়িক তেওঁলোকৰ যি বিভেদ, সাম্প্ৰদায়িক যি ঘৃণা, তেওঁলোকে যে যাতে আৰু ভৱিষ্যতে বিয়পাব নোৱাৰে, তাৰ কাৰণে আজি বৰপেটা যি সত্ৰই তেওঁলোকে আজি সুন্দৰ এটি নিদৰ্শন দাঙি ধৰিলে। অসমবাসীক মই আহ্বান জনাম এনেকুৱা যাতে আৰু অসমৰ প্ৰতিটো ঠাইতে এনেকুৱা ভাতৃত্ববোধ গঢ়ি উঠে, তাৰ কাৰণে সকলোকে আহ্বান জনাই আজিৰ ভিডিঅ'টো